কৃষ্ণ হরি রাম কৃষ্ণ শঙ্কর গুরু হরি রাম রাম কৃষ্ণ ভাবমস্ত। আজি আমি দশমর পাঠভাগী আগবাইছো পলম্ব সুরবধ আছে পদতে আছে। এ রাম নিগদতি মুনি হুক শুনা পরীক্ষিত কালি রফনাতে নারায়ণে করি নিত বলু কতুলিবে লাগি দৈত হর কান্ধত আর দিনহা কৃষ্ণে ক্রিয়া করিলা বনত এহি মতে তহিতে কিরন্তে রাম হরি চরান্ত বৎখ চন্দে গোপ রূপ ধরি গ্রীষ্ম নামে ঋতু আখি মিলি লতহিতি প্রাণীর অনুপজে জাত আতি ক্ষয় প্রীতি এ রাম ন যায় অহসাহন চন্দ রবি রশ্মি জাল করৈ হরির কদাহ ঘুর গ্রীষ্মকাল সাক্ষাতে হেবন সন্ত জাত ভগবন্ত হরি বৃন্দাবন ভৈলাখী বসন্ত হরি শুনি অসংখ্যাত তাত নিজরারনাদ এহি চন্ন ভৈল আতি জিয়ার সম্বাদ দশু দিশে উফরি নিহি জরি জল যায় বারৈ বন বিখল তাতার চিতা পায় বহয়হি তল বায়ু বৃন্দাবন জুড়ি লগতে উৎপল পদরেণু আখৈ উড়ি নদীর উর্মিত জহল চিটিকিয়া পরে ফল ফল করি বহন নিতে নিতে সরে মেলি নব পল্লবহল তাই দিলা যাপ নাহি বন বহনি চন্দ আদিত্যর তাপ হে রাম চৰৈ মহাসুখে পক্ষী পক্ষু হে রাম ফল পুষ্পে বিখর উলমি পরে ডাল চৰৈ মহাসুখে পক্ষী পক্ষু পালে পাল অগাধহর দর উর্মি দেখি ভয় ভীতি কাখর পলম পিজল যাই চতুর্ভীতি ভৈলা ভূমি সমস্ত কর্দম বৃন্দাবন সুখীতে নপারে আর রবির কিরণ পুষ্পযকম কহবে দেখন্তে আহ্লাদ বহুবিধ চিত মিগ গণে করৈ নাদ হৃষ্টপুষ্ট পক্ষী হব ভক্ষী ফলমূল আনন্দ যেতে জয় নাদ শুনিয়া তুমূল হে রাম গুঞ্জরে ভ্রমরে পুষ্প রেখে হইয়া ভুল সদায় শুনিও মত ময়ূর রুল কুকিলর কুহু কুহু নাদে মিলৈ ভাব জলচর পক্ষী সর্বক্ষণেতে জয় রাও হেন বিতুপন হিতু বৃন্দাবনস্থলী গোপগণ হমে রামে কেশবে আকলি আগ করি গোধন ধরে বায়া বাকি পুতুকে কিরন্তে তাত প্রবেশিলাখি মাথাত ময়ূর পুষ্প পল্লব করে নত বন্য পুষ্প গলে গেরু ঘহিয়া গাওত রামকৃষ্ণ আদি যত গোপর অপবুদ্ধ কত নাচৈ গাওই কতো কৰৈ বাহু যুদ্ধ এরা আপনি কর অন্তরঙ্গে নারায়ণে নিত্য দেখি গোপগণে কতো গাওই গুণ গীত এরামে বাওই হিঙা বেনু হিঙা কতো বজাওই চাপরি তার সেৱে আদি দেবে নাচন্ত চাপরি সাধু সাধু বুলি কতো নাচন্ত চৌপাশে দেখি অঙ্গী ভঙ্গী রঙে হে কতো কতো হাসে কৃষ্ণ হে রামে ধ্যান তুনে দেখে যাক মহাযোগী জন শিশু সঙ্গে করা ক্রিয়া হেন নারায়ণ যেন নতে নত কপ সংখে চাই নাচ হেহিমতে দেবগণে ধরি গোপকাশ
গোপৰূপী ৰাম মাধৱ কটুতি কৰি সদায় আনন্দে ভ্ৰমে দুভাই কোৱাবৰি হে ৰাম বহুবিধ কিয়ে বহুবিধ কৰে ক্ৰিয়া মহা কৌতুহলে কাহাকো হাৱতী সতী কৰি ধৰে গলে কাহাকো ফুৰাও এপাক ওপৰক তুলি কাকো কেৱে গল ডঙা মাৰৈ হুহু বুলি দেৱৈ কাকো কেৱে হেলে লাংফ দিয়া আখি কেহু কাকো আজুৰি টানিয়া নৈ আখি খেলৈ নানা খেৰি ৰাম মাধৱৰ সংগে কতো কতো বাহু যুদ্ধ কৰৈ মহাৰংগে নাচৈ গোপগণে গীত গান্ত দুই ভাই কতো বেনু বাৱৈ প্ৰসংসন্ত তাকে চাই কতো কোন চাই আনি ফল আমলকি বেলে নুয়ু দুয়ো ভীতি কতো দলি যুদ্ধ খেলে আমাক অনুচুবি বুলি কতো লৰ দেই চুইব চুইব বুলি কতো কতো খেদি নেই কতো খেদি ফুৰে আপোনাৰ চকু বান্ধি কতো থাকৈ অন্তৰি বিষক পক্ষী সান্ধি বেঙেজন দেও দিয়া ফুৰৈ লাম্ফে লাম্ফে লবৰীয়া ফুৰৈ কতো মিগে যেন জাম্পে কতো কতো থাকে বখি বকে যেন চুম্পি কতো লাখে লাখে শিশু ফুৰে ভৰি সুম্পি তাকে চাই চাই কতো হাঁহে মুণ্ড তুলি কৰন্ত কতোকে কতো হুন্দোলা হুন্দুলি কতো ৰজা হৈ কতো স্বত্ব ধৰি তোলে কতো তাতো দুপাশে চামৰ ধৰি দোলে বোলা বোলাও এয়া দেশ সিংহাসনে থাকি বসী নদী সৰু বৰ বন গৱৰ্ত পক্ষী গৰন্ত বিবিধ ক্ৰিয়া আতি অনুপাম গোপগণ সংগংগে লৈয়া কৃষ্ণ নাম সেহি সময়ত দৈত্য পলম্বনী লাজ গোপ ৰূপ ধৰিয়া পক্ষী ল আশি মাজ ৰামক কৃষ্ণক হৰি নিবাক প্ৰবন্ধে লৈয়া লগ গোপৰ উমলৈ মহাৰংগে সমস্ত প্ৰভু ভগৱন্তক কালিক দমন কৰি এইবাৰ বলুক দৈত্য কান্ধ তোলাৰ কাৰণে চিন্তা কৰিলে আৰু এদিন বনত সকলোৱে ক্ৰিয়া কৰিবলৈ আৰম্ভ কৰিলে সেই সময়ত গ্ৰীষ্ম ঋতু আহিলে গ্ৰীষ্ম ঋতু অতিশয় গৰম গোপশিশুসকলৰ বা গৰু গাইবিলাকৰ এই গৰমত আনন্দ উপজা নাই তথাপিতো প্ৰভু ভগৱন্ত যিহেতু সাক্ষাতে আছে যেন বৃন্দাবনত বসন্তহে প্ৰকাশ কৰি আছে অসংখ্য নিজৰাৰ শব্দ শুনা গৈছে চাৰিওফালে নিজৰাবিলাকে আৰু এই নিজৰাবিলাকৰ শব্দ পায় পানী পায় বৃক্ষ লতা এইবিলাক বৃদ্ধি হ'বলৈ ধৰিছে শীতল বায়ু ববলৈ ধৰিছে আৰু নদী উৰ্মি জল চাৰিওফালে ছিটিকি পৰিছে পাত মেলি লতাবিলাকে আগবাঢ়ি গৈছে এইদৰে সকলোৱে আনন্দ হৈছে আৰু তাতে পালে পালে পশু পক্ষী চৰিছে আৰু বৃন্দাবনৰ ভূমি বোকা হৈ পৰিছে তথাপিতো তাতেই নানা গছ গছনিবিলাক জকমক হৈ বাঢ়ি আহিছে আৰু এই ফল মূলবিলাক খাই পেলাই তাত থকা বৃক্ষ পশু আদি চব আনন্দত মতলীয়া হৈছে গীত গাইছে এইদৰে বৃন্দাবনস্থলী গোপসকলৰ খেলৰ আনন্দৰ স্থলীলৈ পৰিণত হৈছে ৰামকৃষ্ণ আৰু গোপসকলে সকলোৱে আনন্দ হৈ বাহুযুদ্ধ খেলিবলৈ লাগিছে ইজনে সিজনক বাহুত ধৰি খেলিছে গীত গাইছে আৰু চাৰিওফালে আনকি দেৱতাসকলেও চাৰিওফালে তেওঁলোকৰ নৃত্য গীত দেখি আনন্দ মনেৰে তেওঁলোকে চাৰিওফালে পুষ্পবৃষ্টি কৰি আনন্দিত হৈছে আৰু গোপীসকল গোপৰূপী ৰাম মাধৱক তেওঁলোকে তুতি কৰিছে এইদৰে নানাবিধ ক্ৰিয়া কৰিছে সকলোৱে আৰু কৃষ্ণ বলোৰামে নাচিছে কৃষ্ণ বলোৱা মনচা দেখি শিশুসকলেও নাচিছে নানা ফল আমলখি বেল আদি আনি ইজনে সিজনে দলিয়াইছে কোনে কয় যে মোক নুচুবি ইজনে সিজনক এইদৰে চোৱাই চুই খেল খেলিছে ভেকুলীৰ দৰে জাপ দিছে কতো বকৰ দৰে চুপি লুকাই বহি আছে এইদৰে সকলোৱে খেলিছে কোনোজন ৰজা হৈছে কোনোজনে তেওঁ ছাতি ধৰিছে নদী সৰোবৰ পৰ্বতৰ গহ্বৰ আদিত প্ৰৱেশ কৰি খেলা খেলিছে এইদৰে খেলা খেলি থাকোঁতেই আহি সুবিধা ল'বৰ কাৰণে পলম্ব নামৰ অসুৰ আহি তাতে উপস্থিত হৈছে অৰ্থাৎ
গোপশিশুসকল কৃষ্ণ বলোৰামে খেলি আছে এইদৰে আনন্দ কৰি সেইসকলৰ মাজৰ পৰা চুৰ কৰি নিবৰ কাৰণে পলম্বসুৰে গোপৰ পেগ ধৰি আহি পেলাই তাৰ মাজত প্ৰৱেশ কৰিছে কৃষ্ণ হে ৰাম ৰাম ক কৃষ্ণ ক হৰি নিবা ক পবন্ধে লয়া লগ গোপৰ উমলৈ মহাৰংগে জানি তাক কটাক্ষ কৰিলা কৃষ্ণে আখি ভাল ভৈলে হাততে মিলিল দৈত আখি তাহাৰ বধ কপাছে চিন্তি চক্ৰ পানী মাটি গোপ গণক বুলিলাহে নবাণী হে গোপ গণ শুনাম আৰহন মহতি আশা জুলি বাতি ক্ৰিয়া কৰিবো সম্প্ৰতি যে জাত হাৰুহু বহিবো কান্দে তুলি ভৈলা দুই ভীতি শিশু এহি হৌ কবুলি ভৈলন্ত নায়ক ৰাম কৃষ্ণ মহাসহয় জুলি বাতি খেলৈ খেৰি গোপশিশুচয় ভান্দিৰৰ নামে বত বিষৰ মূলত কৰৈ ক্ৰিয়া শিশু হব মহানন্দত চিদাম বিষব প্ৰমুখে গোপগণে ভৈলা হবে ৰামৰ সংগতি ৰংগ মনে ভদ্ৰসেন পলম্ব প্ৰমুখে গোপত পৰম নিৰ্ভয়ে ক্ৰিয়া কৃষ্ণৰ লগত এহি মতে কতো বেলি কিয়ন্তেহে আশয় পাছে ৰাম হমে গোপগণ ভৈলা জয় কৃষ্ণৰ ভীতিৰ ভংগ মিলিল হমুলি বহিবা কলাগিলা কান্দত তুলৈ আতুলি চিদাম গোপ কবহন্ত কৃষ্ণে কান্দে ভদ্ৰসেনে বিষব কবহয় প্ৰবন্ধে ৰামক কান্ধতে লয়া পলম্বে পৈতেক এহি মতে বয়ানো গোৱাল সজতে কওঁ আন গোপগণে থৈলা হিমাতেহে নমাই পলম্বে বলুকনে হিমাক চৰাই কৃষ্ণৰ পাখৰ আন্তৰাইলাহে হিহিছেগে তাংক বিদুৰ কলাগিনিলা মহাবেগে দৈতৰ কান্ধত বল ভদ্ৰ জান্ত ভিৰি পৰম গম্ভীৰ যেন হিমৱন্ত গিৰি বহিবে নপাৱয়াৰ বেগ ভৈল থিৰ ধৰিলে কদুষ্টে নিজ আখুৰী হৰিৰ জ্বলে দৈত দেহা ঘূৰ কাল মেঘনয় বিজুলীৰ চিকি যেন অলংকাৰচয় ওপৰত ৰাম প্ৰকাশ সন্ত চন্দম ভয়ংকৰ মূৰ্তিক দেখিয় যেন যম অঞ্জন পৰ্বত যেন থুলন্তৰ কায় দুই চক্ষু ৰঙা জুই অগনি পৰায় নাখাদন্ত দুই তাৰ যেন অন্ধকূপ মৌ বাহ যেন উষ্ট বিকৃতি কুৰূপ ভুকুটি কুটিল মুখ গিৰিৰ গহ্বৰ বিকট পিংকট দৌ গুম্ফদাৰী ভয়ংকৰ কৰ্ণ দুই হালৈ যেন কোলাৰ বতাহ থুলন্তৰ হিয়া চৈলম ঘিয়া কাষ যেন কাল সৰ্প গোট ফুফাই মহাৰাগি উচ্চল দখন ললা তত আচৈ লাগি
লহ লহ জিভা মেলি কৰৈ কিল কিল বাহু দণ্ড দুইটাৰ যেন পুৰাহিল হাতৰ পাৱৰ নখৈ আছে ফুৰি ফুৰি খালি আছৈ পেট যেন শুকান পুখুৰী থুলন্তৰ জাংগ ভেংগুৰা তা ভৰি তাৰ যাই ভূমিকম্প পায়া পাৱৰ পহাৰ নাকৰ নিশ্বাস যেন বতাহ হুখাই কালান্তক মূৰ্তিক দেখন্তে ধাতু যাই পলয়ৰ মেঘয় যেন তেজি লয়া তাস দেখিবলো ভদ্ৰৰৈ ক্ষত ভৈলা তাস উলটি দেখন্তে কৃষ্ণ নাহিকে লগত নাহিকে সহায় আন গোপগণুজত একেশ্বৰে ৰামক দূৰক নীলা হৰি নিমিষকে আছিলা মনত শংকা কৰি খনকে দহায় আপোনাক বল ৰাম যজল্য সমান কোপে নিকলিল ঘাম অধৰ কামুৰি কান্ধতে তাৰ উঠি মাৰিলা হীৰত তাৰ দৃঢ়তৰ মুঠি ব্ৰজজন বিদাৰিলে গিৰিৰ শিখৰ ভৈল দুয় চিৰ হীৰ বীৰ পলম্বৰ নিকলিল ঢেল মুখে ৰুধিৰ চাধিল আটাকেশে দিয়া দৈত্য প্ৰাণ কচাৰিল কৃষ্ণ কৃষ্ণ বাহুমস্ত এইদৰে পলম্ব অসুৰাহি শিশুসকলৰ মাজত শিশুৰূপ ধৰি সোমাই আছে কৃষ্ণই গম পালে চিন্তা কৰিলে এইবাৰ কৃষ্ণ আৰু বলোৰামে সকলোৱে আলোচনা কৰি এটা খেল খেলিলে জুলি বাতি খেল অৰ্থাৎ দুটা দল হ'ব এই দুটা দলৰ যিটো দল হাৰিব হৰা দলটোৱে জিকা দলটোক কান্ধত উঠাব লাগিব এইদৰে তেওঁলোকে দুটা দল হ'ল গতিকে বলোৰামৰ ফালে এটা দল হ'ল কৃষ্ণৰ ফালে এটা দল হ'ল শ্ৰীদাম বিষ প্ৰমুখ্যই এইসকলে ৰামৰ লগত হ'ল ইফালে ভদ্ৰসেন পলম্ব যি শিশুৰূপ ধৰি আছে এইবিলাক কৃষ্ণৰ ফালে হ'ল এইদৰে খেলাৰ পিছত কৃষ্ণৰ দলটো হাৰিলে এতিয়া ৰামৰ দলটোক কৃষ্ণৰ দলটোৱে উঠাব লাগে এতিয়া শ্ৰীদাম গোপক কৃষ্ণই কান্ধত ল'লে ভদ্ৰসেনে বিষভক কান্ধত ল'লে এতিয়া বলোৰামৰ পাল পৰিল পলম্বক পলম্বে লোৱা গতিকে পলম্বৰ কান্ধত বলোৰাম উঠিল এইদৰে সকলো গোৱালে ইজনে সিজনৰ কান্ধত উঠিবলৈ ধৰিলে অৰ্থাৎ বলোৰামৰ ফালৰ দলটোক কৃষ্ণৰ ফালৰ দলটোৱে কান্ধত উঠাব লগা হ'ল হৰাৰ কাৰণে এইদৰে পলম্বে বলোক কান্ধত উঠাই আঁতৰাই লৈ গ'ল কিছু দূৰ নিয়াৰ পিছত বলোৰামৰ ইমান গধুৰ যেন এটা পৰ্বতে দাঙি নিছে ই কান্ধত বহন কৰিব নোৱাৰি নিজৰ ৰূপ ল'লে ভয়ংকৰ দৈত্য যেন তেওঁৰ দেহটো কালমেঘৰ দৰে জ্বলি আছে বিজুলীৰ চাকি যেন তেওঁৰ চকুকেইটা ভয়ংকৰ মূৰ্তি যেন যম এনেকুৱাহে দেখা গৈছে গোটেই দেহটো পৰ্বতৰ নিচিনা আকাৰ চকু দুটা ৰঙা নাক দুটা যেন দুটা অন্ধকূপ আৰু মুখখন যেন গিৰিৰ অৰ্থাৎ পৰ্বতৰ যেন গুহাহে দাঁতসমূহ বিকট আৰু দাড়িসমূহ অতি গুম্ফ ভয়ংকৰ কাণ দুখন যেন দুখন কুলাৰ বতাহে এনেধৰণৰ যেন মহাকালহৰ পৰে ল ল জিভা মেলি আছে এনেকুৱা ধৰণৰ ভয়ংকৰ আকৃতি পলম্বৰ পেট দুটা যেন পেটটো যেন শুকান এটা পুখুৰী ভৰিবিলাক একো একোটা থুলন্তৰ জাং প্ৰতিখোজতে যেন পৃথিৱী কঁপি যায় নাকৰ নিশ্বাসত যেন বতাহ অহা যোৱা কৰিছে এই কালন্তৰ মূৰ্তিক বলভদ্ৰ দেখা পালে দেখা পাই উলটি চালে যে তেওঁৰ লগত কৃষ্ণকে আদি কৰি কোনো নাই অৰ্থাৎ পলম্বৰ বহু আঁতৰলৈ লৈ গ'ল এইবুলি এইখিনি দেখা পাই বলভদ্ৰই মনৰ চিন্তা বাদ দি তাৰ পিঠিত উঠি বজ্ৰ দৃঢ়ৰে দৃঢ়তাৰে তাৰ শিৰত মুঠি মাৰিলে অৰ্থাৎ মূৰত ভকুৱাই দিলে হাতেৰে আৰু তেওঁ হাতৰ পহাৰ পাই দৈত্য পলম্বৰ শিৰ ফাটি গ'ল মুখেদি তেজ ওলাবলৈ ধৰিলে
এই প্ৰাণ চাৰিল, অৰ্থাৎ পলম্ব অসুৰ মৰি থাকিল। এইদৰে পলম্ব অসুৰ বা পায় সমস্ত বলোৰামৰ হাতৰ একে মুঠিতে প্ৰাণবায়ু উৰি গ'ল। সি বলোৰামক কৃষ্ণক এইদৰে শিশুসকল চুৰি কৰি নিম বুলি আহিছিল, কিন্তু ঈশ্বৰৰ কি লীলা, ঈশ্বৰৰ লীলাত বলোৰামৰ একে মুঠিতে তাৰ প্ৰাণবায়ু নাইকিয়া হৈ গ'ল কৃষ্ণ। ৰাম নাম ইল কান্ধৰ দেহ দিয়া হল ধৰ, কত যুগৰ জুৰিয়া পৰিলে কলে বৰ, গিৰ গিৰ হব দে লৰি লব খুমতি, যেন পৰ্বত কণী পতি লাহুৰপতি, পলম্বৰ বধক দেখিয়া গোপগণে ভৈলন্ত বিস্ময় ঘূৰ মূৰ্তই দৰখনে, বলু কপ শংখে চাই চিতথিনো হি থিৰ, কৰিলা দুষ্কৰ কৰ্ম ধন্য ধন্য বীৰ, মৰি উপজিল বুলি নয়ন জোৰায়ে, চতুবিতি বলু কহাবতে প্ৰেম ভাবে, ভাল ভৈল মাৰিলাহ অসুৰল তক, কৃষ্ণে আখি আলংগীয়া ধৰিলা জ্যেষ্ঠক। হেৰা মৰিল পলম্ব পাপী দেখি দেৱগণে, মিলি গৈলে পৰম আনন্দ ৰংগ মনে, ধন্য ধন্য হলি ৰাম বুলি প্ৰশংসিল, সুৰভি কুসুম মাইল হিৰে বৰখিল, মিলিল স্বৰ্গত আতি অনেক উৎসৱ, সাধু সাধু ৰাম কিনো মাৰিলা দানৱ, নাচে অপেশ্বৰী গাঁৱৈ গন্ধৰ বেজতে কৌ, দুন্দুবি মৃদংগ জয় ঘোষিলয়নে ক, শুনা নিৰন্তৰে ইটো কৃষ্ণৰ চৰিত, আপুনি ঈশ্বৰৰ আখি ভৈলন্ত বিদিত, হেৰা মান কালে সুন্ত যিটো অংশয় অৱতাৰ, আখিলন্ত ভগৱন্ত আপুনি বাৰ, সমস্ত লোকক মুক্তি দিবাৰহ কাৰণে, কৰন্ত বিবিধ লীলা নাথ নাৰায়ণে, আকৌ যিটো জনে কৰে শ্ৰৱণ কীৰ্তন, একবাৰে তাৰ তিনি হাত হৈ প্ৰয়োজন, কলিৰ পৰম পাপ সাগৰ সংখাক, প্ৰথমে দহি তাক কৰে সৰ্বনাশ, সমস্তে পুণ্যয় কীৰ্তনতে পোৱাই ফল, হাততে মিলা হৈ মহামুকুতি মংগল, হেন হৰি গুণ নাম ধৰ্ম অনুপাম, আকৌ হেৰি কোনে কৰি ফুৰে আন কাম, জানিয়া যতনে সেৱা কৰিও কৃষ্ণক, পাই পশু পক্ষী শৰীৰতো বিষয়ক, দেৱৰ দুৰ্লভন ভাৰতত নৰতনু, কোটি কল্প অৱসানে নেপায় নপাই পুনু, কৃষ্ণক ভজিও তেজি বিষয় যতন, চায়থে নুপুৰিবা মলয় চন্দন, হেৰাম কেতিখনে অন্তকে কৰিব আশী গ্ৰাস, আপোনাক আপুনি নকৰ সৰ্বনাশ, কৃষ্ণৰ ভকতি বিনে নাহি ৰক্ষা হেতু, সংসাৰ সাগৰে ৰাম নামে বান্ধা হেতু, চিত্তত চিন্তি শুনিতে কৃষ্ণৰ চৰণ, নাহি আনগতি লৈও কৃষ্ণত হৰণ, কৃষ্ণৰ কিংকৰে কহে সুখে তেবে তৰি, আন কাম এৰি বেৰি বোলা হৰি হৰি, হৰি ৰাম ৰাম ৰাম। অসুৰক বধ কৰি বলোৰামে অসুৰৰ পৃথিৱীৰ পৰা নামিলে, আৰু এই অসুৰে বহু দূৰ ধৰি কলেৱৰ শৰীৰটো তেওঁ পৰি গ'ল আৰু পৃথিৱী লৰিবলৈ ধৰিলে। এই ঘটনা দেখি গোপশিশুসকলে সকলোৱে চাই বিস্ময় হ'ল, কৃষ্ণকে আদি কৰি সকলো আহি পালেহি, আৰু বলোৰামক সাৱটি ধৰিলে, ভাল কৰিলে এনে অসুৰক বধ কৰিলে বুলি সকলোৱে ক'লে, আৰু তেওঁক ধন্য ধন্য বুলি প্ৰশংসা কৰিলে। দেৱতাসকলেও কিনো সাধু কাম কৰিলা বুলি সকলোৱে
আনন্দ নৃত্য করলে, অপেশ্বরসকলে নৃত্য করলে, গন্ধর্ববিলাকে গীত গাবলে ধরলে। এইদরে পলম্ব অসুরের বধ কার্য সম্পন্ন হল। আর গুরুজনে কৈছে যে সকলে কৃষ্ণর চরিত্র শুনা, এই চরিত্রর বিনে আন আর কোনো কর্ম এই কলিযুগত নাই। প্রভু ভগবন্ত নিজে আসি এবার অবতার হয়েছে সকলকে মুক্তি দিবর কারণে, বিবিধ লীলা করেছে। এই লীলা সমূহ শ্রবণ করে তিনিটা প্রয়োজন হয় লাভ হয়। প্রথমতে কলির পাপসাগরের পাপবিলাক নাশ হয়, দ্বিতীয়তে পুণ্যবিলাক পোৱা যায় কীর্তনতে, আর হাততে মুকুতি লাভ হয়। এই তিনি ফল একেলগে পোৱা যায়। গতি আন সকল কাম করে এরি ঈশ্বর চিন্তন কাম করব লাগে, কারণ আন সকলবিলাক সুখ পশু পক্ষী শরীরতো পোৱা যায়, কিন্তু মানুষের জন্মত ঈশ্বর সেবা এই বিশেষ সুবিধা পোৱা গৈছে। গতি ছাই অর্থে চন্দন পুড়িব নালাগে, অর্থাৎ আমার দেহটো এনেই নষ্ট করব নালাগে, পরম পবিত্র ঈশ্বর কৃষ্ণর নাম কীর্তনত আমি নিয়োজিত হব লাগে। কৃষ্ণর ভকতির বিনে আন কোনো রক্ষার উপায় নাই এই সংসার সাগরের। গতি সকলে এই কথা চিন্তা করে আন সকল কাম এড়ি নিরন্তরে হরি হরি বলিবর কারণে মহাপুরুষ গুরুজনে সকলকে আহ্বান জানাইছে কৃষ্ণ। বা সমস্ত আমি দেখা পালো এবার বলরামে পলম্বসুরক বধ করলে, প্রভু ভগবন্ত পৃথিবী আহতে আর এজন ঈশ্বরের অংশ লয়ে আপনাদের জানে, যে রামর লক্ষ্মণ আহিছে সেইদরে কৃষ্ণর বলরাম আহিছে, আমার মহাপুরুষ গুরুজন শঙ্করদেবর মাধবদেব আহিছে, গতি ঈশ্বর অংশ, বলরামও ঈশ্বরের অংশ আপনাদের জানে। অনন্ত সাক্ষাতে আহি বলরাম হিসাবে জন্ম লাভ করেছে রোহিণী গর্ভত, বসুদেবর পুত্র যুগমায়ায় রোহিণী গর্ভ স্থাপন করেছিল আর অবতার ধারণ করেছে। গতি কৃষ্ণর দরে এই লীলাকর্ম সমূহ করেছে, গতি লীলাকর্ম সমূহ ঈশ্বর কৃষ্ণের লীলাকর্ম সমূহ আমি বলে জানিব লাগে। গতি বলরামেও এই কৃষ্ণর আদেশত নির্দেশতে বা কৃষ্ণর হৃদয়ত যি আদেশ দিছে সেইমতে কামবিলাক করেছে। এই পলম্ব অসুরক বধ করেছে, এইদরে আন অসুর সমূহও বধ করব। গতি এই সমূহ লীলাও কৃষ্ণর লীলা বলে আমি জানিব লাগে। আর এই লীলা সমূহের জড়িয়ে রামকৃষ্ণর এই লীলা সমূহের জড়িয়ে আমি ঈশ্বর কৃষ্ণর প্রতি আমি ভক্তি বড়াব পাৰিব লাগে। এই কথাটোকে সকলে কৈছে। আর এই রামকৃষ্ণ লীলা সমূহ দেখি আপনাদের দেখিছে সকলে দেবতা গন্ধর্ব অপেশাসকলে নৃত্য গীত করেছে, গতি আমিও নৃত্য গীত করব পাৰিব লাগে ঈশ্বর কৃষ্ণর বলরামর এই লীলাকর্ম সমূহ শুনি দেখি আমি আনন্দিত হব লাগে, নৃত্য গীত করব পৰা আমার মনটো হব লাগে। যেতিয়ালৈকে আমি ঈশ্বর কৃষ্ণর লীলা সমূহ শুনি বা ঈশ্বর কৃষ্ণর লীলা সমূহ আচরণ দেখি আমার মনে আনন্দ জাগ্রত নহয়, তেতিয়ালৈকে আমি ঈশ্বর কৃষ্ণক প্রাপ্ত করব নোৱাৰো। এয়া ঈশ্বর কৃষ্ণর লীলাকর্ম শুনা শ্রবণ করা আটাইতকৈ ডাঙৰ ফল। এই সনাতন ধর্মত অবতারবাদ বড় ডাঙৰ কথা। এই অবতারবাদর জড়িয়ে পরম পুরুষ অনাদি অনন্ত ঈশ্বরক লাভ করিবৰ কাৰণে ঈশ্বরে নিজেই এই লীলাকর্মসমূহ কৰিছে, অর্থাৎ এই লীলাকর্মসমূহ জড়িয়ে আমার দরে জীবসমূহক ঈশ্বর যে আছে এই কথাবিলাক উপলব্ধি করাব বিচাৰিছে। এই লীলাকর্মসমূহ সাধারণ মানুষেতো করিব নোৱাৰে, ঈশ্বরহে করিব পাৰে। এই কথাটো জানি আমি ঈশ্বরের অস্তিত্ব উপলব্ধি যেতিয়া করিব পাৰো, ঈশ্বরের কর্মসমূহ যেতিয়া আমি আনন্দ প্রাপ্ত করিব পাৰো, তেতিয়া আমি ঈশ্বর প্রাপ্ত করিব পাৰো। আমি এই কথাটো জানিব লাগে যে ভগবন্তই অসুর দৈত্য দানবক বধ করা উদ্দেশ্যতো এইটো নহয় যে অসুর দৈত্য দানবক বধ করে কেবল সন্তক স্থাপন করার কারণে আহিছে। অসুর দৈত্য দানব সমূহনো কোন? এই অসুর দৈত্য দানব সমূহ মহামহা ভক্তহে, সেই সকলকে উদ্ধার করবলে আহিছে। এই কথাটো যেতিয়া আমি উপলব্ধি করব পাৰিম তেতিয়া আমার আনন্দ লাগিব, অর্থাৎ এই অসুর দৈত্য দানব সমূহে এই সংসারত মায়াত কষ্ট ভোগ করে আছে বিভিন্নজনীত, প্রভু ভগবন্ত আহি তেওঁলোকক উদ্ধার করেছে, অঘক উদ্ধার করেছে, বকক উদ্ধার করেছে,
পুতনাক উদ্ধাৰ কৰিছে, চক্ৰবাত অসুক উদ্ধাৰ কৰিলে, পলম্বসুৰক উদ্ধাৰ কৰিলে, এই সকলোৱে মুক্তি পালে, এই সকলোৱে ঈশ্বৰৰ ৰূপ পাইছে। গতিকে এই কথাটো উপলব্ধি কৰিব পাৰিলে ঈশ্বৰ কৃষ্ণ লীলাসমূহত আমাৰ মহা আনন্দ লাগে, মহা আমি আনন্দ প্ৰাপ্ত কৰিব পাৰোঁ। আৰু এই আনন্দ প্ৰাপ্ত কৰাটোৱে ঈশ্বৰ কৃষ্ণৰ লীলা শ্ৰৱণ কৰা প্ৰকৃত অৰ্থ বুজা যায়। গতিকে হাক বাবাই সমস্ত আমি ঈশ্বৰ কৃষ্ণৰ এই লীলাসমূহ শুনি সকলোৱে আনন্দিত হওঁ। আজি আমি ইয়াতেই সামৰিছোঁ দশমৰ পাঠভাগ। কৃষ্ণ ৰাম অপৰাধ বিনাশন্ত নাম নাৰায়ণ জানি নাৰে পখিলো হৰণে আনৰ গতি নাহিকে মৰণে অপৰাধ ক্ষমা কৰি তুমি দেখিল হৰি মোক ৰক্ষা কৰিছো নে ৰাম শ্ৰীমন্ত শংকৰ হৰি ভকতৰ জানা যেন কল্পতৰু তাহান্ত বিনাই নাই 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 আমাৰ পৰম গুৰু ৰামে তাহান্ত বিনাই নাই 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 আমাৰ পৰম গুৰু কৃষ্ণ কৃষ্ণ ঔ হৰি ঔ ৰাম কৃষ্ণ হৰি ৰাম মাধৱ।